Welcome back to my channel Tarishma's Kitchen. আকৌ এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকক এঠাইলৈ লৈ যাম। আজি আমি গোটেইকেইটা পিকনিকত যাব ওলাইছো মোৰ লগৰ কেইটাৰ লগত। গতিকে ব্লগ আমি যাও। এয়া চাওকচোন আমি গৈ আছো এতিয়া। আৰু এয়া আমি হৰাইঘাট দলং পাইছো। এয়া গুৱাহাটীৰ হৰাইঘাট দলং। এয়া চাওকচোন আপোনালোকক গোটেই দলংখন দেখাইছো। এয়া দেখিছেনে আমি হৰাইঘাট দলঙৰ ওপৰত উঠিলো। এতিয়া আমি যাত্ৰা কৰি আছো ৰাণী অভিমুখে আৰু আমি তাত পিকনিক খাম বুলি ভাবিছো। যেহেতু এতিয়া পিকনিকৰ বতৰ গতিকে আমি এটাই ওলালো পিকনিক খাবলৈ। তো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিম বুলি ভাবিলো ভিডিঅ'টি। সেয়েহে ভিডিঅ'টি শেষলৈ চাই থাকিব। লগতে যদি মোৰ ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি দিব নাপাহৰিব যাতে মোৰ আহিব লগা ভিডিঅ'বিলাকৰ নটিফিকেশ্যনবিলাক আপোনালোকে ধুনীয়াকৈ পাই থাকে। এয়া চাওকচোন আমি গৈ আছো। এনেদৰে গৈ গৈ অলপ দেৰি আমি ৰাণী পাম। এয়া চাওক আপোনালোকক গোটেইখিনি দেখাইছো। এয়া আমি ধুনীয়াকৈ গৈ আছো। চাৰিওকাষৰ নেচাৰেল চিনাৰীটোলৈ মন কৰকচোন, কি ধুনীয়া হয়। বহুত ধুনীয়া লাগিছে ৰাতিপুৱা এনেদৰে নেচাৰৰ মাজত। আৰু এয়া জালুকবাৰীৰ আমাৰ ভূপেন হাজৰিকাদেৱৰ স্মৃতিত গঢ় লৈ উঠা এইখন ভূপেন হাজৰিকা পাৰ্ক। তাৰ পৰা আমি এনেদৰে গৈ গৈ কিছু সময় পাছত আমাৰ গন্তব্যস্থান ৰাণী পামগৈ। এয়া চাওকচোন আৰু ইয়াৰ পৰা ৰাণী প্ৰায় 16 কিলোমিটাৰমান দূৰত হ'ব। আৰু এয়া চাওক আমি ধুনীয়াকৈ ৰাণীত সোমাই দিলোঁ। এইখন তাৰ ভিতৰৰ গাঁও এখন। ইয়াৰ পৰা ৰাণীৰ পিকনিক স্পটৰ আৰম্ভণি হয়। এয়া চাওকচোন ধুনীয়াকৈ আমি গৈ গৈ এয়া পাম আৰু আমাৰ স্পটটো। এয়া চাওকচোন দূৰৰ পৰা পাহাৰখন কি ধুনীয়া দেখিবলৈ। আৰু এয়া আমি গেটেৰে সোমাই দিলোঁ। এইখন ৰাণী পিকনিক স্পট হয় আৰু খুবেই ধুনীয়া। চাৰিওপিনে পাহাৰেৰে আৱৰা ঠাই, বহুত ধুনীয়া হয় দেখিবলৈ। আৰু ইয়াতে বিভিন্ন ঠাইৰ পৰা বহুত মানুহ আহে। আৰু এয়া চাওকচোন আপোনালোকক দেখাইছোঁ মই পাহাৰখন প্লাছ ৰাস্তাটো। আৰু ব'লক আমি আকৌ আগুৱাই যাওঁ ইয়াৰ পৰা। ইয়াৰে ৰাস্তাটো অকণমান বেয়া, যিহেতু পাহাৰীয়া ৰাস্তা গতিকে অকণমান বেয়া ৰাস্তা হয়। আৰু এয়া চাওক আমি আহি পিকনিক স্পটটো পাই গ'লোঁ। আৰু ইয়াতে অলৰেডি বহুত মানুহ আহিছে। সকলোৱে ইয়াতে পিকনিক খাব আহিছে আৰু শৈক্ষিকমূলক ভ্ৰমণো আছে ইয়াতে। আৰু আমিও আহি ইয়াতে পাই গ'লোঁ এতিয়া। আৰু আমি গাড়ীৰ পৰা নামি লওঁ। তাৰপিছত আকৌ দেখাই আছোঁ আপোনালোকক ইয়াৰ ভিতৰৰ দৃশ্য। গতিকে ব'লক আমি এতিয়া নামি লওঁ। এয়া চাওক আমাৰ দ্বীপে ধুনীয়াকৈ ওপৰৰ পৰা খৰি নমাই আছে। আৰু এতিয়া ইয়াতে আমি ধুনীয়াকৈ প্লেচটো বনাই ল'ম আমাৰ ৰন্ধা বঢ়া কৰিবলৈ। এয়া চৌকা খন্দা হৈ আছে। তাৰপিছত ইয়াতে টেণ্টটো আমি দি ল'ম স্ক্ৰীন টানি। আৰু আপোনালোকক দেখাইছোঁ এয়া নিজৰাটো হয়।
বহুত ধুনীয়া হয় এই নিজৰাটো। আৰু অকণমান দেৰিকৈ আকৌ দেখাম আপোনালোকক ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্য। গতিকে ভিডিঅ'টি শেষলৈ চাই থাকিব, অকণো স্কিপ নকৰাকৈ। এয়া চাওক, আমি গোটেইবিলাকে একেলগে কাম কৰি লাগি গৈছোঁ কাম কৰাত। এয়া দেখিছেনে? প্ৰথমতে আমি গোটেইকেইটাই ব্ৰেকফাষ্টটো কৰি লওঁ। এয়া আমি ব্ৰেকফাষ্টত জেলি, স্লাইচ আৰু লাল চাহ, কণী এইখিনি লৈছোঁ। গতিকে প্ৰথমতে ব্ৰেকফাষ্টটো খাই লওঁ। আৰু এয়া চাওক, বিভিন্ন ঠাইৰ পৰা বহুত মানুহ আহিছে। এয়া দেখিছেনে? চাৰিওপিনে মানুহে ভৰ্তি হৈ গ'ল। আমি আহোঁতে মানুহ নাছিলে, আমি অহাৰ পিছত বহুত মানুহ আহিলে ইয়াতে। আৰু খুবেই ভাল লাগিছে, গোটেইবিলাক একেলগে আমি আহিছোঁ। আৰু এয়া চাওক, এতিয়া আমি আপোনালোকক ভিতৰৰ দৃশ্য দেখাম। ৰাণীৰ ভিতৰত কি আছে, মানে ঠাইখনৰ ভিতৰত। এয়া বোলক, আমি এইখন দলঙেৰে ধুনীয়াকৈ আগুৱাই যাওঁ। এয়া দেখিছেনে? এই দলংখনৰ ওপৰৰ পৰা আপোনালোকক দেখাইছোঁ, এইটো নিজৰা হয়। আৰু ইয়াতে মানুহবিলাকে নিজৰ কাৰণে ধুনীয়াকৈ বাচন বৰ্তনবিলাক ধুই আছে, বস্তুবিলাক ধুই আছে। আৰু এয়া চাওক, নিজৰাৰ পানী কি ধুনীয়াকৈ বৈ আছে। ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্য অতিকৈ মনোমোহা আৰু খুবেই ভাল লাগে ইয়াতে আহি। আৰু আপোনালোককো মই কওঁ যে আপোনালোকেও ইয়াতে আহিব, বহুত ধুনীয়া জেগা হয়। আৰু এয়া চাওকচোন, সকলোৱে ইয়াতে ফটো উঠি আছে। এয়া দেখিছেনে? আৰু এয়া মই আপোনালোকক দেখাইছোঁ গোটেইখিনি। মই ইয়াতে ফটো উঠিব আহিছোঁ ইয়াৰ নিজৰাৰ মাজত। এয়া চাওকচোন, ধুনীয়াকৈ পানীখিনি বৈ আছে, খুবেই ধুনীয়া লাগে নহয়নে বাৰু? আৰু প্ৰকৃতিৰ মাজত থাকি নিজকে কিবা এটা বেলেগ অনুভৱ হয়, মই খুবেই ভাল পাওঁ। এয়া চাওকচোন, কি ধুনীয়া চাৰিওপিনে পানী, সেউজীয়া, ওপৰত নীলা আকাশ, বহুত ধুনীয়া হয়। আৰু এয়া আমি ওপৰলৈ উঠি গৈছোঁ, পাহাৰৰ ওপৰলৈ। তো বলক পাহাৰৰ ওপৰলৈ উঠি যাওঁ। পাহাৰৰ ওপৰত, একেবাৰে ওপৰত এখন গাঁও আছিলে, আৰু গাঁওখন আমি ঢুকি নাপালোঁ, বহুত ওপৰত উঠিব লাগে। গতিকে সেইখিনি দেখুওৱা নহ'ল। আৰু এইপিনে আমাৰ খাদ্য তৈয়াৰ হ'ল। আমাৰ এয়া ভাত, মাছ, মাংস, চাটনি, বেঙেনা পোৰা, মিক্স ভেজ, এইখিনি আমাৰ আজিৰ খাদ্যৰ তালিকা, মানে আমাৰ পিকনিকৰ আইটেম। আৰু আমি এয়া ভাত খাই লওঁ এতিয়া। এয়া চাওকচোন, আমি ভাত খাবলৈ বহিছোঁ। আৰু এইপিনে আমাৰ ভাত খোৱা হ'ল, আৰু এওঁলোকে ইয়াতে বহুত ফূৰ্তি কৰি আছে, ডেন্স কৰি আছে। পিকনিক বুলি ক'লে অকণমান ডেন্স বা কিবা কিবি অকণমান হৈ যায়, গতিকে খুবেই ভাল লাগে নহয়নে বাৰু? এয়া চাওক, আপোনালোকক ধুনীয়া দৃশ্য দেখাইছোঁ। এয়া ভাত খাই আহি আমি অকণমান ফুৰিব আহিছিলোঁ এইপিনে আকৌ। এয়া দেখিছেনে? আপোনালোকক এয়া নেচাৰৰ চিনাৰী এটা দেখাইছোঁ,
বহুত ধুনীয়া আৰু ইয়াতে হাতী খেদিবলৈ মানুহে ওপৰত গছৰ ওপৰত ঘৰ বান্ধে খেতি প্ৰধান ঠাই হয় ৰাণী তো হাতীয়ে আহি খেতি নষ্ট কৰিব বুলি মানুহে খেতি ৰখি থাকে আৰু এয়া চাওকচোন সূৰ্য অস্ত যোৱাৰ সময়ৰ দৃশ্য বহুত ধুনীয়া বহুত মনোমোহা দৃশ্য হয় এয়া দেখিছেনে আৰু এতিয়া আমি আটাই যাবলৈ ওলালো ইয়াৰ পৰা খাই বৈ আৰু এওঁলোকেও ভাত খাব ষ্টাৰ্ট কৰিলে মানে আমাৰ কাষৰ মানুহবিলাকে এয়া দেখিছেনে আমি এতিয়া গাড়ীৰ ভিতৰত উঠিলোঁ তো ব'লক আমি উভতি যাওঁ ঘৰলৈ আৰু যাওঁতে আপোনালোকক এটা বস্তু দেখাম তো ভিডিঅ'টো স্কিপ নকৰিব এয়া চাওকচোন আমি এতিয়া গাড়ীত উঠি যাওঁগৈ এয়া আন্ধাৰ হ'ল আমি আহোঁতে এতিয়া যিহেতু ঠাণ্ডাৰ দিনটো সোনকালে ৰাতি হয় আৰু এয়া চাওক আমি এতিয়া গৈ এখন ৰেষ্টুৰেণ্টত সোমাম আৰু ৰেষ্টুৰেণ্টখনৰ আপোনালোকক দেখাম গতিকে চাই থাকিব ভিডিঅ'টি এয়া চাওক অকণমান আকৌ গ'লে আমি ৰেষ্টুৰেণ্টখন পাই যাম আমি এতিয়া চন্দ্ৰমা ৰেষ্টুৰেণ্টত সোমাম তো ব'লক আমি আপোনালোকক লৈ যাওঁ চন্দ্ৰমা ৰেষ্টুৰেণ্টলৈ এইখন হাজোৰ এখন বিখ্যাত ৰেষ্টুৰেণ্ট হয় সেয়েহে আপোনালোকৰ লগত এইটো শ্বেয়াৰ কৰি দিলোঁ ৰেষ্টুৰেণ্টখনৰ লোকেশ্যনটোও এয়া চাওক আমি এতিয়া আহি পালোঁ চন্দ্ৰমা ৰেষ্টুৰেণ্ট এয়া চন্দ্ৰমা হোটেল এণ্ড ৰেষ্টুৰেণ্ট আৰু আমি এতিয়া ইয়াতে একাপ চাহ খাই ল'ম সকলোৱে এয়া চাওকচোন আমি ভিতৰত এণ্টাৰ কৰিলোঁ ইয়াত দেখিছেনে কিমান মানুহ আছে ইয়াতে বহুত মানুহ হয় বহুত ভিৰ হয় আৰু এয়া আমাক চাহ দিলে আৰু ইয়াৰ লগত আমি মিঠাই অৰ্ডাৰ কৰিছিলোঁ আৰু এতিয়া আমি চাহটো খাই লওঁ আৰু এইখিনিতে ব্লগটো সামৰিছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ লগ পাম তেতিয়ালৈকে বাই বাই